আজি বিশ্ব ঘৰচিৰিকা দিৱস। প্ৰথমতে মই সকলোকে শুভেচ্ছা জনাইছোঁ। আৰু বিশ্ব ঘৰচিৰিকা দিৱস প্ৰথম 2010 বৰ্ষত উদযাপিত কৰা হৈছিলে। ঘৰচিৰিকাবিলাক মানুহৰ সৈতে বসবাস কৰাত অভ্যস্ত। বসতিস্থল বুলি ক'লে আমি নগৰ, চহৰ বা গাঁও সকলোতে ঘৰচিৰিকা দেখিবলৈ পাওঁ। কিন্তু গুৰুত্বপূৰ্ণ কথাটো হৈছে যে জনসংখ্যা বৃদ্ধিৰ লগে লগে মানুহৰ বসতিস্থল সঘনে নিৰ্মাণ হ'বলৈ লৈছে। খুব মানে ঘনকৈ কংক্ৰিটৰ ঘৰবিলাক গঢ়ি উঠিছে আৰু সেইকাৰণে হয়তো ঘৰচিৰিকাবিলাকে মানুহৰ সং বেয়া পোৱা হৈছে বা লাহে লাহে ইয়াৰ মানে সংখ্যাটো কমি গৈছে। এতিয়া সমগ্ৰ বিশ্বতে ঘৰচিৰিকা অতি নগণ্য সংখ্যালৈ পৰিৱৰ্তিত হৈছে, বহুত কমকৈ আছে। আৰু তাৰ কাৰণটো খাদ্য বস্তুৰো অভাৱ নিচিনা অনুভৱ হয় আৰু আমি সংৰক্ষণ কৰাৰ এটা মানসিকতা আমাৰ নাইকিয়া হৈ গৈছে বুলি অনুমান হয়। লগতে এই যে কংক্ৰিটৰ পৃথিৱীখনত যান্ত্ৰিকতাৰ যুগত মানে কল কাৰখানা, ফেক্টৰী এইবিলাকৰ বেছি মানে বেছি হোৱাৰ কাৰণে হয়তো প্ৰদূষণটো বাঢ়িছে আৰু সেইকাৰণে হয়তো ঘৰচিৰিকাবিলাক কমি গৈছে। আৰু আজি যিহেতু বিশ্ব ঘৰচিৰিকা দিৱস, ঘৰচিৰিকা এনেকুৱা এটা চৰাইলৈ এতিয়া পৰিৱৰ্তন হৈছে যে আমি এটা দিৱস পালন কৰিবলগীয়া হৈছে। আৰু আজিৰ দিৱসত মই এটাই বাৰ্তা জনাব খোজোঁ, সকলো প্ৰকৃতিপ্ৰেমী একগোট হৈ আমি যাতে এই বিলুপ্তপ্ৰায় প্ৰাণীবিধ, বিলুপ্তপ্ৰায় চৰাইবিধ আমি যাতে আকৌ সংৰক্ষণ কৰিবলৈ আগবাঢ়ি আহোঁ।